হেল্ল' গাইজ, আজি আপোনালোকক পুনৰ যেতিয়া মই নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো গাইজ, আজি আমি এটা ছায়েন্স এক্সপেৰিমেণ্ট কৰিম। তো গাইজ, সিদিনা আমি যেনেকৈ এইখন গ্লাছেৰে এটা ছায়েন্স এক্সপেৰিমেণ্ট কৰিছোঁ, এটা জলকীয়া আৰু এটা কাগজৰ টুকুৰাৰ লগত, ঠিক তেনেদৰে আজি এটা আমি ছায়েন্স এক্সপেৰিমেণ্ট কৰিম। কিন্তু আজি এক্সপেৰিমেণ্টটো কৰিম আমি কাগজৰ টুকুৰা আৰু জ্বলাৰ লগত নহয়, আজি কৰিম আমি তিনিটা বস্তুৰ লগত। সেই তিনিটা বস্তু মই আপোনালোকক দেখুৱাই দি আছোঁ, চাওক গাইজ। সেই তিনিটা বস্তু হৈছে তোমাৰ থোৱা, সিহঁতত মই এটা অলপমান পানী ভৰাই দিছোঁ। আৰু ছেকেণ্ড নম্বৰ বস্তুটো হৈছে এটা ভিক্সৰ টেমা, আৰু থাৰ্ড নম্বৰ বস্তুটো হৈছে এটা কাঠ পেঞ্চিল। তো আজি আমি এই তিনিটা বস্তুৰ লগত আমাৰ আজি এক্সপেৰিমেণ্টটো আৰম্ভ কৰোঁ। তো গাইজ, আমি ফাৰ্ষ্ট এক্সপেৰিমেণ্টটো কৰিম আমাৰ এডাল কাঠ পেঞ্চিলৰ লগত। তো এতিয়া আমি এক্সপেৰিমেণ্টটো আৰম্ভ কৰোঁ। তো গাইজ, এতিয়া আমি আমাৰ ছেকেণ্ড এক্সপিৰিয়েঞ্চটো আৰম্ভ কৰোঁ। তো গাইজ, এতিয়া আমি আমাৰ তৃতীয় নম্বৰ এক্সপেৰিমেণ্টটো আৰম্ভ কৰোঁ। Down to the ground, you're dragging me. It's constantly. No, I won't make a sound. I love the pain. It sets me free. It's wrong, I can't make right. I love the better below. You said myself that this is the last time. It's wrong, I can't make right. Slipping off in the moonlight when I knew the truth. I hurt myself for you. On the ground, I know the truth. তো গাইজ, এটা অলপ দুখৰ কথা যে আমাৰ এই পলিথিন নাফাটিল। চেষ্টা কৰিলোঁ, এতিয়া অলপ পেলাই দিওঁ, তথাপিও নাফাটিল। কিন্তু আমাৰ গাইজ উপায় নাই। এতিয়া আমাৰ টেষ্টত আমি এই টেষ্টটোত সফল নহ'লোঁ সম্পূৰ্ণকৈ। কিন্তু আমাৰ যিটো ফাৰ্ষ্ট আৰু ছেকেণ্ড টেষ্টটো আছিল, ইয়াত আমি সম্পূৰ্ণকৈ মানে সফল হ'লোঁ। কিন্তু ইয়াত আমাৰ ছেকেণ্ড টেষ্ট আছিল, আমাৰ যিটো পলিথিন আছিল ইয়াত নাফাটিল, কাৰণ ইয়াত পানী আছিল, আৰু গতিকে অলপ ঠাণ্ডা হৈছিল। উপায় নাই, আজি ফিনল্লা। গাইজ, আপোনালোকক যদি আজি মোৰ ভিডিঅ'টো চাই ভাল লাগিল, তেতিয়া চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো বলক আজি আমাৰ ভিডিঅ'টো শেষ কৰোঁ।